এখন তো নাও নহয়, এখন এনেকুৱা এখন জাহাজ, মানে বিজেপি আপুনি নাও কথা কৈছেতো, কংগ্ৰেছৰ কাৰণে বাৰু এখন নাও বুলি কৈছে, আৰু তেওঁলোকৰ এখনতো মানে দুবন্ত নাৱেই, এনেকুৱা এখন জাহাজ যিখন জাহাজ আপোনাৰ যিমান মানুহে সোমাই নাথাকক আমাৰ সদায় ইয়াৰ কোনো এখন ডুবাৰ সম্ভাৱনা কেতিয়াও নাই। গতিকে সেইখন লৈ পেলাই গৌৰৱ গগৈ চিন্তা কৰিব নালাগে, গৌৰৱ গগৈ এটাই চিন্তা কৰক তেওঁ চামগুৰিত কেনেকৈ ভোট পায়, তেওঁ এটাই চিন্তা কৰক তেওঁ ৰূপহীত কেনেকৈ ভোট পায়, তেওঁ এটাই চিন্তা কৰক তেওঁ ঢিঙত কেনেকৈ ভোট পায়, কাৰণ নগাঁৱতো ভোট নাপায়, জাগীৰোডততো ভোট নাপায়, ৰহাততো ভোট নাপায়, মৰিগাঁৱতো ভোট নাপায়। গতিকে যিবোৰ ঠাইত তেওঁ ভোট পায় সেইটো চিন্তা কৰক, য'ৰ কাৰণে তেওঁ ভোট পাম বুলি পলাই পেলাই নগাঁৱলৈ আহিছে। আমি পলৰীয়া বুলিয়ে কৈছোঁ, এইকাৰণে কৈছোঁ যে য'ত তেওঁ ৰাইজে বিচাৰিছিলে খেলিবৰ কাৰণে, তেওঁ নিজকে এজন যিধৰণে লিডাৰ কয়, যাৰ লিডাৰ বুলি কওঁ মই নকওঁ, কিন্তু লাহে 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 তেওঁ এতিয়া যিধৰণে দেখা পাইছে তেওঁ কাৰ লিডাৰ হ'বলৈ গৈ আছে, য'ত ভোট বেছি তেওঁ ভোট পাম বুলি সম্ভাৱনা এটা আছে তাত খেলিবৰ কাৰণে হেতাৰ পৰা লগাইছে। ছিটিং এগৰাকী MP তেখেতকো তেওঁলোকে লাষ্ট মাৰি দিছে, মই সেইকাৰণে ক'লোঁ তেওঁলোকে ভাবি লৈছে, আমিতো ভবা নাই, আমিতো জিকিম, আমিতো জিকিম, আমাৰ যিটো সমীক্ষা আমি জিকিম। তেওঁলোকে ভাবি ল'লে যে ইয়াত চামগুৰি সমষ্টি আছে, ইয়াত ৰূপহী সমষ্টি আছে, ইয়াত লাহৰিঘাট সমষ্টি আছে, ইয়াত ঢিং সমষ্টি আছে, য'ত সংখ্যালঘু বেছি আছে, গতিকে সংখ্যালঘু ভোটৰ ওপৰত জিকিম বুলি ভাবি ল'লে, আৰু সেইকাৰণে ইয়াত তেওঁলোকে খেলিবলৈ আহিছে। কিন্তু সংখ্যালঘু যে এবাৰ তেওঁলোকৰ যে পিঠি দিব গমেই পোৱা নাই, পিঠিত আণ্ডাৰ কাৰেণ্ট কি চলি আছে।